guys, subscribe to my channel and press the bell icon to get the notification to your phone. Hi friends, এনিনলজলৈ আপোনালোকক স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যেটো আৰআৰবি গ্ৰুপ ডি এক্সাম হৈ আছে এটোত কেনেকৈ আপুনি কি কি ডকুমেন্টস লগত নিব লাগিব আৰু পৰীক্ষাটো কেনেদৰে অনলাইন হ'ব। ইয়াতে আপোনাৰ কম্পিউটাৰ সিস্টেমটোত আপোনাৰ নাম আৰু ইফালে আপোনাৰ কম্পিউটাৰ নাম্বাৰটো দেখুৱাব আৰু এইখিনিত আপোনাৰ ফটোটো আহিব। তাত যোৱাৰ পিছত আপোনাক এটা ফটো ল'ব, এই ফটোটো ইয়াত দেখুৱাব। ঠিক আছে, চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব ফৰ ফাৰ্ডাৰ আপডেটছবিলাক পাই থাকিবৰ কাৰণে আৰু বেল বটন দাবিব নাপাহৰিব। ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ যেটো ৰোল নম্বৰ আছে সেইটো থাকিব আৰু পাছৱৰ্ডটো হ'ব আপোনাৰ ডেট অফ বাৰ্থ। যদি আপোনাৰ 1 জানুৱাৰী 1992 আপোনাৰ জন্ম তেনেহ'লে লিখিব লাগিব 01011992 মানে কোনো ধৰণৰ স্পেচ নিদিয়াকৈ। তাৰপিছত ওকে কৰাৰ পিছত এইদৰে লোডিং হ'ব পেজটো। লোডিং হোৱাৰ পিছত আপোনাৰ ইয়াতে ইনষ্ট্ৰাকশ্যনবিলাক থাকিব, এইখিনি আপুনি ভালদৰে মন দি পঢ়ি যাব। ফাৰ্ষ্ট ইনষ্ট্ৰাকশ্যন লিখিছে ডিউৰেশ্যন অফ এক্সাম 90 minutes and total number of question will be 100 question. Here all the informations are in English. You can change it from here. Here different languages are there. If you want to make it Assamese then just click here. ইয়াৰ পিছত যদি আপুনি আকৌ চেঞ্জ কৰিব পাৰে। ঠিক আছে, এইখিনি অকল ইনষ্ট্ৰাকশ্যনখিনি চাওঁতে চেঞ্জ কৰাৰ বাবে ইয়াত অসমীয়া কৰি লৈছোঁ বাৰু। তাৰপিছত ইয়াত যিকেইটা চিম্বল দেখুৱাইছে এইকেইটা মানে পৰীক্ষা যেতিয়া আপোনাৰ আৰম্ভ হ'ব তেতিয়া এইখিনি ঠাইত দেখুৱাব কুৱেশ্যনবিলাক। মই দেখুৱাই আছোঁ অলপ পিছত। ইয়াত মানে এইবিলাক দেখুৱাব। ফাৰ্ষ্টটো হৈছে যেতিয়া আপুনি প্ৰশ্ন চোৱা নাই তেনেকুৱা ধৰণৰ। ঠিক আছে, তাৰপিছত এইখিনি কৰাৰ পিছত নেক্সট মাৰিব। নেক্সট মাৰাৰ পিছত তলত আকৌ দেখিব চুজ ইউৰ ডিফল্ট লেংগুৱেজ। ডিফল্ট লেংগুৱেজ এই লেংগুৱেজটো হ'ব আপোনাৰ ইয়াৰ পিছত যিমান কুৱেশ্যন আহিব সেই কুৱেশ্যনবিলাকৰ লেংগুৱেজ। আৰু মই ফাৰ্ষ্টতে যিটো কৰিছিলোঁ সেইটো হ'ল অকল ইনষ্ট্ৰাকশ্যন কাৰণে। ইয়াতে মই ফাৰ্ষ্টতে এইটো এছামিছে কৰি লৈছোঁ, এছামিছ কৰি লৈছোঁ। ঠিক আছে, তাৰপিছত ইয়াত চেক বক্সটো ক্লিক কৰিব। তাৰপিছত আই এম ৰেডি টু বিগিন বুলি তলত থাকিব এটা গ্ৰীণ কালাৰৰ বাটন থাকিব, তাত ক্লিক কৰাৰ পিছত এইদৰে প্ৰচেছিং দেখুৱাব। ঠিক আছে, প্ৰচেছিং কমপ্লিট হোৱাৰ পিছত এইদৰে কুৱেশ্যন আহি গৈছে আপোনাৰ আৰু ইয়াতে কুৱেশ্যনটো পঢ়িব। তাৰপিছত ইয়াতে কুৱেশ্যনটো এটা ডেমো কুৱেশ্যন দিছে 2018 ফেব্ৰুৱাৰী অনুসৰি কলকাতাৰ IPL কলকাতা নাইট ৰাইডাৰ্ছৰ মালিক কোন আছিলে সকলোৱে জানে, শ্বাহৰুখ খান আছিলে। চ' অপশ্যন বিটোকে অ'কে কৰি কিনে তাৰপিছত নেক্সট কৰিলে 7 নেক্সট কৰিব, তলত অপশ্যন আছে এইটো এনচাৰ কৰাৰ বাবে। ঠিক আছে, ইয়াতে লেংগুৱেজটো আপুনি যদি বিচাৰে চেঞ্জ কৰি ল'ব বিচাৰে, ছাপ'জ অসমীয়াত বুজি পোৱা নাই বা ইংলিছত লাগে তেতিয়া ইয়াতে ইংলিছ ক্লিক কৰি দিলে কুৱেশ্যনটো ইংলিছ হৈ যাব। গতিকে লেংগুৱেজৰ কাৰণে কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু ইয়াত যিবিলাক চিম্বল দেখিছোঁ মই কৈছিলোঁ ন, এইবিলাক মানে ভিজিট কৰা নাই। কিন্তু 1 নম্বৰ কুৱেশ্যনটো মই এনচাৰ কৰিলোঁ সেইকাৰণে এইটো গ্ৰীণ দেখুৱাইছে আৰু বাকীবিলাক ৰেড দেখুৱাইছে। আৰু ওপৰত যিটো টাইম লেফ্ট দেখুৱাইছে 89.08 এইটো মানে কিমান টাইম হৈ গ'ল এক্সামটো সেইটো দেখুৱাব। ঠিক আছে, আপোনালোকক বেষ্ট অফ থাকিলে পৰীক্ষাৰ বাবে। ভালদৰে পৰীক্ষা দিয়া, বহুত পোষ্ট আছে, ভাল অপৰচুনিটি হয়। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে ইয়াৰ পিছত যিবিলাক ইনফৰমেশ্যন পাওঁ সেইটো দিব পাৰোঁ। আৰু গুৱাহাটী বিশেষকৈ যিবিলাকৰ এক্সাম হৈছে আয়নত তেওঁলোকৰ বাবে এটা কথা জনাই থ'ব বিচাৰোঁ যে তেওঁলোকে আনকি এক্সাম হলত বেল্ট পৰ্যন্ত খুলি থৈ যাব লগা হৈছে। এইদৰে পৰীক্ষাৰ সম্বন্ধীয় আপডেট পাবৰ বাবে এনি নলেজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে ইয়াতে ওচৰত থকা এই বেল বাটনটো দবাবলৈ নাপাহৰিব।